বিপিএফৰ সৈতে বিজেপি আৰু অগপৰ মিত্ৰতা অব্যাহত থাকিব। এই মিত্ৰতা স্থায়ী আৰু 2021তো অব্যাহত থাকিব মিত্ৰতা। বিটিচি নিৰ্বাচনত বিপিএফ বিজেপি আৰু অগপ মিত্ৰজোঁটৰ জয় নিশ্চিত বুলি মন্তব্য হাগ্ৰামা মহিলাৰীৰ। মুখ্যমন্ত্ৰী, বিত্তমন্ত্ৰী আৰু বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ সৈতে বৈঠকৰ পিছত এই ঘোষণা হাগ্ৰামা মহিলাৰীৰ। আনহাতে 16খন আসনত বিজেপিয়ে জয়লাভ কৰিব পৰা পৰ্যায়ত বুলি মহিলাৰীক অৱগত কৰে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। ইফালে ৰাজ্যসভা নিৰ্বাচনৰ বাবে বিপিএফৰ প্ৰাৰ্থী বিশ্বজিৎ দৈমাৰীয়ে 11 মাৰ্চ মনোনয়ন পত্ৰ দাখিল কৰাটো নিশ্চিত হয় এই বৈঠকত। এলায়েন্সটো থাকিব, পাৰ্মানেণ্ট এলায়েন্সটো থাকিব, এই কথাটো আমাৰ মাজত আলোচনা হৈছে। এলায়েন্স ভাঙাৰ কোনো প্ৰশ্নই নাহে। এইটো ফিল্ডত বা কোনোবা ৱাৰ্কাৰে বা কোনোবা মিডিয়াই যিটো কৈছে সেইটো সত্য নহয়। মোৰ তৰফৰ পৰা মই কৈছোঁ আচল আমাৰ টাৰ্গেটটো হ'ব লাগে 2021টো আমি কেনেকৈ বিটিচিটো আমি পাৰিম। বিটিচি যেনে হ'লেও বিপিএফ বিজেপি আৰু এজেপি এলায়েন্স চৰকাৰ চলিব। বিশ্বজিত দৈমাৰীৰ নমিনেশ্যনটো আমি কেতিয়া কৰিম সেইটো আমি আলোচনা কৰি পেলাই ঠিক কৰিছে যে 11 তাৰিখটো ঠিক হ'ব। এইটো ফাৰ্ষ্ট, সেইটো আমাৰ বিপিএফ দলক যিটো ৰাজ্যসভাৰ এম পি পাব লগা আছে সেইটো আমি দিন তাৰিখ ঠিক কৰিছে 11 তাৰিখ।